ইয়া দেখিছে লং জাম্প কিছুমানে এক্সেলেন্ট মাৰিব পাৰিছে কিছুমানে মাৰিব পৰা নাই জোস দিছে তথাপি তেওঁলোকে মাৰিব পৰা নাই কিছুমানে হে মাৰিছে আৰু লগতে চিনাপটো ঠিক একে কিছুমানে এক্সেলেন্ট মাৰিব পাৰিছে কিছুমানে মাৰিব পৰা নাই নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅৰ মাজলে আৰু বন্ধুসকল গম পাইছে অসম পুলিচৰ ইন্টাৰভিউ ইতিমধ্যে প্ৰায়বোৰ জিলাতে আৰম্ভ হৈ পৰিছে লৰাসকলৰ আৰু এই ভিডিঅ'টো বা এই গ্ৰাউণ্ডটো শিলচৰ বুলি আমি গম পাইছোঁ বা শিলচৰ আসাম পুলিচ ইণ্টাৰভিউ গ্ৰাউণ্ডৰ ভিডিঅ' হয় আৰু বৰ্তমান লৰাসকলৰ ইণ্টাৰভিউ ষ্টাৰ্ট হৈ পৰিছে আৰু গ্ৰাউণ্ডৰ ট্ৰেকৰ কথা যদি ক'বলৈ যাওঁ 400 মিটাৰ ট্ৰেক বুলি গম পাইছোঁ আৰু লৰাসকলে ৰানিংটো ভালেই কৰিছে বা ৰানিঙত বহুতে পাছ কৰিছে যিহেতু 400 মিটাৰ ট্ৰেক হয় গতিকে ৰানিংটো বহুতে পাছ কৰিছে কিন্তু সেই ৰানিং পাছ কৰাৰ পিছতে যিহেতু লং জাম্প মাৰিবলৈ লৈ গৈছে লং জাম্পত কিছুমানে মাৰিছে এক্সেলেণ্ট কিছুমানে মাৰিব পৰা নাই আকৌ যাৰ লং জাম্প এক্সেলেণ্ট আহিছে চিনাপ মাৰিব পৰা নাই মানে খেলি মেলিকৈ ইণ্টাৰভিউসমূহ তেওঁলোকৰ পাৰফৰ্মেঞ্চটো দেখুৱাইছে বা সেইটো দেহৰ জোচৰ ওপৰত নিৰ্ভৰ কৰিব কিন্তু আপডেটটো দি দিলোঁ যে এইটো ইণ্টাৰভিউ বৰ্তমান চলি আছে আসাম পুলিচ ইণ্টাৰভিউ লৰাসকলৰ শিলচৰ ইণ্টাৰভিউ গ্ৰাউণ্ড কিন্তু গ্ৰাউণ্ডৰ অৱস্থা ভাল খুব বেছি ভাল 400 মিটাৰ ট্ৰেক যিহেতু আৰু 40জনকৈ এটা গ্ৰুপত দিছে বুলি গম পাইছোঁ বাকী অনাগত দিনত হয়তো 40জন 45জন তেনেকৈ দিব আৰু গ্ৰাউণ্ডৰ অৱস্থা ভালেই মই পুনৰবাৰ কৈছোঁ আৰু শিলচৰ ইণ্টাৰভিউ আসাম পুলিচৰ এইটো গ্ৰাউণ্ড হয় আৰু ভিডিঅ'টোলৈ যদি আজি কোনোবা নতুনকৈ আহিছিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যিমান পাৰে খুব বেছি শ্বেয়াৰ কৰিব কাৰণ অসম পুলিচৰ ইণ্টাৰভিউ বা কামাণ্ডোৰ হওক ডিচেম্বৰ জানুৱাৰী পৰ্যন্তলৈকে চলি থাকিব গতিকে তেতিয়ালৈকে আপডেটসমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিলে ইণ্টাৰভিউ হৈ যোৱাৰ পিছত যদি মেৰিটত নাম আহি যায় তাৰপিছত আনছাবস্ক্ৰাইব কৰি দিব বাৰু এতিয়া নিশ্চয় কথাখিনি গম পাইছে বুজি পাইছে ইণ্টাৰভিউ বৰ্তমান আৰম্ভ হৈ পৰিছে অসমৰ প্ৰায়বোৰ জিলাতে আৰু এনেকুৱা ধৰণে যিকোনো ইনফৰ্মেটিভ খবৰসমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিব মই পুনৰবাৰ কৈছোঁ আৰু ভিডিঅ'টোৰ পৰা এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম।